হয়, আজি ভোগালী উৰুকা আৰু উৰুকাৰ দিনা লগে ভাগে সমিল মিলে এসাঁজ খাবলৈ সকলোৱে যো জা চলোৱা দেখা পোৱা গৈছে। মাছ কিনাই মাছ কিনিছে, মাংস কিনাই মাংস কিনিছে, মুঠৰ ওপৰত আজি উৰুকাক লৈ ব্যস্ততাৰ অন্ত নাই প্ৰতিজন চহা অসমীয়াৰ। আৰু মই বৰ্তমান উপস্থিত আছোঁ মৰঙী মৌজাৰ সুন্দৰপুৰ অঞ্চলত, আৰু সুন্দৰপুৰ অঞ্চলতো দেখা পোৱা গৈছে এনেদৰে গাঁৱৰ ৰাইজ একেলগ হৈ উৰুকাৰ নিশাটো লগে ভাগে এসাঁজ খাবলৈ এনেদৰে মাছ ধৰা দেখিবলৈ পোৱা গৈছে। এটা বৃহৎ পুখুৰী তেওঁলোকে যি পুখুৰী সিঁচি তাত যিসমূহ মাছ আছিলে সেই মাছসমূহ ধৰা দেখিবলৈ পোৱা গৈছে। যিহেতু আজি আচলতে ভোগৰ আনন্দই মতলীয়া কৰি ৰাখিছে সমগ্ৰ ৰাজ্যবাসী, আৰু তাৰ ব্যতিক্ৰম নহয় নুমলীগড়ো। নুমলীগড়ৰ ভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে আৰু উৰুকাৰ নিশাক লৈ ব্যাপক ব্যস্ততা দেখিবলৈ পোৱা গৈছে। সুন্দৰপুৰ অঞ্চলতো দেখা পোৱা গৈছে এনেদৰে ৰাজহুৱাকৈ মাছ মৰা দেখিবলৈ পোৱা গৈছে। বিভিন্ন মাছ ইয়াতে ৰৌ বাহু চিতল মাছ উঠিছে। মই কথা পাতিব বিচাৰিম মোৰ লগত এজন লোক আছে পোনে পোনে, তেওঁলোক কেনেদৰে আজি ভোগালী ধন্যবাদ। মই নিউজ 18ৰ যোগেদি সমূহ অসমবাসীলৈ ভোগালী ওলগ জনাইছোঁ। আমি আজি সুন্দৰপুৰবাসী হৈ এই সকলো মিলি একত্ৰিত হৈ দেখিছেই আপোনালোকে নানা বিভিন্ন ধৰণৰ মাছ আমি ইয়াত ধৰিছোঁ, ধৰি সকলোৱে সমিল মিলি এসাঁজ খাম উৰুকাৰ দিনা। ইয়াকে ক'লোঁ আৰু কি কি মাছ ওলাইছে ইয়াত আপোনাৰ ৰৌ বাহু মিৰিকা আপোনাৰ বিকেট চিতল এনেকুৱা ধৰণৰ বিভিন্ন প্ৰজাতি বিভিন্ন সৰু বৰ ডাঙৰ বহুতখিনি মাছ ওলাইছে। সকলোখিনি লগ হৈ আমি ৰাইজে একত্ৰিত হৈ খাম। কিমান ডাঙৰ মাছ ওলাইছে? এই ডাঙৰ মাছ আপোনাৰ এইটো কি বুলি কয় চিতল মাছ ওলাইছে আপোনাৰ 8-9 কেজি ওজনৰ মাছ ওলাইছে, বাহু ওলাইছে, আপোনাৰ বিকেট মাছো বহুত ৱেটৰ ওলাইছে। তাকে আমি নি পেলাই মই সৰু গোলাঘাটৰ পৰা ইয়ালৈ মাছ ধৰিবৰ কাৰণে আহিছোঁ। কিমান ডাঙৰ মাছ লৈছে আজি? মই আপোনাৰ 6 কেজি ওজনৰ এজনী বাহু লৈছোঁ। হয়, নিশ্চয়কৈ সেয়া আছিলে চহা অসমীয়াৰ ভোগালীক লৈ ব্যস্ততা আচলতে দেখিবলৈ পোৱা গৈছে। যিহেতু আজি উৰুকাৰ নিশাটো লগে ভাগে সমিল মিলেৰে সকলোৱে এসাঁজ খোৱাৰ যি আনন্দ, সেই আনন্দ ল'বলৈ এনেদৰে দেখা পোৱা গৈছে। সুন্দৰপুৰ অঞ্চলতো এইসকল লোক দেখা পোৱা গৈছে মাছ মৰাত ব্যস্ত হৈ পৰিছে। বিভিন্ন ধৰণৰ মাছ ওলাইছে, 8-12 কেজি পৰ্যন্ত ৰৌ বাহু চিতল ইয়াতে ওলাইছে। আৰু দেখা পোৱা গৈছে গোলাঘাট জিলাৰ বিভিন্ন স্থানৰ পৰা ইয়ালৈ লোকসকল আহিছে। যিহেতু আজি হেঁপাহৰ ভোগালী উৰুকা, উৰুকাৰ দিনটোত লগে ভাগে এসাঁজ খাবলৈ আনন্দ ফূৰ্তি কৰা দেখিবলৈ পোৱা গৈছে। মই কেমেৰাত পুনৰ সেইসমূহ দৃশ্য দেখাৰ লগত কিদৰে লোকসকল ব্যস্ত হৈ পৰিছে হেঁপাহৰ ভোগালীক লৈ। এনেদৰে বিভিন্ন ধৰণৰ মাছ তেওঁলোকে ধৰিছে, ৰৌ বাহু চিতল ভকুৱা মাছ তেওঁলোকে ধৰিছে। আৰু এয়া হৈছে আচলতে চহা অসমীয়া যিসমূহ আঘোণৰ যি পথাৰত যিসমূহ খেতি কৰিছিলে সেই খেতিসমূহ চপোৱাৰ পিছতেই সমিল মিলে এনেদৰে দেখা পোৱা গৈছে। আজি উৰুকাৰ নিশাটো লগে ভাগে খাবলৈ এনেদৰে দেখা পোৱা গৈছে লোকসকল ব্যস্ত হৈ পৰিছে। নিউজত দিলে যে 300 টকাকে বিকিলে সেইটোও দিব, নহলে নিউজত দিলে যে 300 টকাকে বিকিলে সেইটোও দিব, নহলে এই বেটা।
নিউজত দিলে যে 300 টাকাকে বিকিলে সেটাও দিব করাব পারে।